Johnson. পঞ্চল্লিছ সংখ্যক মহাবিদ্যালয় সপ্তাহ আমাৰ আজি প্ৰথম দিনাৰ প্ৰতিযোগিতা হিচাপে এই সাংস্কৃতিক শোভাযাত্ৰা প্ৰতিযোগিতা আমি আৰম্ভ কৰিছোঁ। আমাৰ গোটেই বিভাগসমূহ আৰু হোষ্টেলৰ ছাত্ৰাবাস ছাত্ৰীনিবাস সকলোৱে এই সাংস্কৃতিক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে। ইয়াৰ পিছতে আমাৰ উদ্বোধনী অনুষ্ঠান আৰু তাৰপিছতে আমাৰ পাঁচদিন ধৰি আমাৰ মহাবিদ্যালয় সপ্তাহৰ বিভিন্ন সাংস্কৃতিক বিভাগৰ, ক্ৰীড়া বিভাগৰ, বিতৰ্কৰ বিভাগৰ, শুকুমাৰা কলা বিভাগৰ এই গোটেই প্ৰতিযোগিতাসমূহ আৰম্ভ হ'ব। আৰু আমি আশা ৰাখিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে মহাবিদ্যালয় সপ্তাহৰ এই মঞ্চৰ যোগেদি আমাৰ বিশ্বৰ মহামঞ্চৰ ফালে আগুৱাই যাব পাৰিব। আৰু ইতিমধ্যে আমাৰ খেলা ধূলাত আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ৰাজ্যিক বা ৰাষ্ট্ৰীয় ভিত্তিত বিশেষ পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম হৈছে। মই ভাবিছোঁ আমাৰ গাঁও অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে এই মঞ্চৰ সদ্ব্যৱহাৰ কৰিব পাৰিব। আমাৰ 9 তাৰিখে সাংস্কৃতিক সন্ধিয়া অনুষ্ঠানটো থাকিব আৰু সাংস্কৃতিক সন্ধিয়াত আমি আমাৰ স্থানীয় শিল্পীসকলক আমি অগ্ৰাধিকাৰ দিছোঁ। আমাৰ ৰঙাপৰাৰে এগৰাকী পুৰুষ শিল্পী, এগৰাকী মহিলা শিল্পী আমাৰ সেইদিনা সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰিব আৰু আমাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে পুৰস্কৃত হ'ব তেওঁলোকেও সাংস্কৃতিক সন্ধিয়াত সেইদিনা অংশগ্ৰহণ কৰিব। Thank you.
Thank you.